हेलो फ्रेंड्स, আজি মই তোমালোকক 15,000 টকাৰ ভিতৰতে এখন ধুনীয়া মোবাইল ফোনৰ বিষয়ে কম যেটো গেমিংতে ডিসপ্লে আৰু 5G নেটৱৰ্কত আটাইতকৈ ভাল পাৰফৰম্যান্স দিব। বলা কোনো ধৰণৰ দেৰি নকৰি ভিডিওটো ষ্টাৰ্ট কৰো। তোমালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই সাবস্ক্ৰাইব কৰি বেল নোটিফিকেশনটো অন কৰা। আজি মই তোমালোকক কম Micromax ইনট 2 যেটো স্মাৰ্টফোন সুপাৰ এমোলেড ডিসপ্লে অহা একমাত্ৰ ইণ্ডিয়ান ফোন। ইয়াক দুই ধৰণে কিনিব পাৰি। যদি তুমি এটা ইণ্ডিয়ান স্মাৰ্টফোন কিনিব বিচৰা তেন্তে Micromax ইনট 2 ল'ব পাৰা। এতিয়া কম ফ্ৰণ্ট সাইডৰ কথা। ইয়াৰ ডিসপ্লে 6.4 FHD এমোলেড স্ক্ৰীন, গৰিলা গ্লাছ প্ৰটেকশ্যন, ইয়াৰ লগত ৰিফ্ৰেছ ৰেটৰ আছে কি নাই এইটো Micromax কোম্পানী ক্লিয়াৰ কৰা নাই। এমোলেড ডিসপ্লে থকাৰ বাবে ইয়াৰ কালাৰবোৰ ঠিকে আছে। ইয়াৰ লগতে Micromax এটা ডাঙৰ কাম কৰিছে যেটো ইয়াৰ প্ৰচেছৰ। ইয়াত MediaTek Helio G95 গেমিং প্ৰচেছৰ লগোৱা আছে। গেমিংত এই ফোন ভাল পাৰফৰম্যান্স দেখুৱাৰ লগতে সাধাৰণ ব্যৱহাৰত এই ফোন ঠিকে থাকিব। ইয়াৰ ডিজাইনৰ Samsung Galaxy S21 নিচিনা লাগিব এণ্ড ইয়াৰ ডিজাইনৰ কথা কৈ শেষ কৰিব নোৱাৰি। ফিচাৰ্ছৰ কথা ক'বলৈ গ'লে ষ্টক এন্ড্ৰইড ক্লিয়াৰ এক্সপেৰিয়েন্স দিব যেটো কোনো ধৰণৰ চিন্তা নাথাকে। দুটা সিম লগ আৰু এটা SD কাৰ্ড লগাব পাৰিব। ইয়াৰ ফিংগাৰপ্ৰিন্ট সাইটত লুক দেখিব পাৰি। কেমেৰা মডুলাৰ S21 আল্ট্ৰা নিচিনা। মেইন কেমেৰা 48 মেগাপিক্সেল, 5 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড এণ্ড বাকি 2 মেগাপিক্সেলৰ দুটা কেমেৰা আছে আৰু ফ্ৰণ্ট সাইডৰ মাজত 16 মেগাপিক্সেলৰ এটা ডাঙৰ কেমেৰা আছে। ক'বলৈ গ'লে কেমেৰা ইমান ভালো নহয় ইমান খাৰাপো নহয়, তথাপিও মই কম যে কেমেৰাটো ঠিক ঠাকে আছে আৰু ভাল ভিডিওগ্ৰাফি কৰিব পাৰি। ইয়াৰ বেটাৰী পাৱাৰ হৈছে 5000 mAh বেটাৰী পাৱাৰ দিয়া আছে আৰু 13 ওয়াট ফাষ্ট চাৰ্জিং এটা দিয়া থাকিব। 4GB RAM আৰু 64GB ষ্টৰেজৰ বাবে 13,500 টকা এটা মোবাইল কিনিব পাৰিব। তো তোমালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়া সাবস্ক্ৰাইব কৰি লওক আৰু ভিডিওটো ভাল লাগিলে এটা লাইক বা কমেন্ট বক্সত এটা কমেন্ট কৰি দিব। থ্যাংক ইউ।